হ্যালো, 2022 চন সবে গম পায়। মোৰ জীৱনৰ, মোৰ লাইফৰ 2022 চনৰ ফেব্ৰুৱাৰী মাহৰ 8 তাৰিখৰ 8:30 বজাৰ গধূলি সময়কণ মোৰ এনেকুৱা আছিল। আৰু সেই কেনেকুৱা আছিল, কি আছিল, সেই খেলটো চাবৰ কাৰণে আপুনি ইয়াৰ পিছলৈ মোৰ ভিডিঅ'ত যাব লাগিব। গতিকে চাই থাকক। যিটো ট্ৰেণ্ড চলি আছে ব্লগিং, এডাল ট্ৰাইপডত এটা মাইকৰ সৈতে মোবাইল হওক বা কেমেৰাই হওক, সমগ্ৰ ফালে পইণ্ট কৰি পিনি মই আমুকত গৈ আছো, তামুকত গৈ আছো, আমুকত আমুকটো কৰিলোঁ, সেইটো যিটো যে কৈ থাকে, দেখিবলৈ বৰ বেলেগ লাগে সেই দৃশ্যটো। এদিনীয়া মানুহেতো সেই দৃশ্যটো দেখিলে বলিয়া বুলি কৈ দিব। মোবাইলটোৰ লগতে এনে কথা পাতি আছে যে কেমেৰাটোৰ লগত এনে কথা পাতি আছে। আচলতে প্ৰকৃততে কি ব্লগ, ব্লগ কি আচলতে, সেই টপিকটোৰ ওপৰতে আজি মোৰ এই ভিডিঅ'টো। আৰু সেই ভিডিঅ'টো মই আপোনালোকক ক'বলৈ যোৱাৰ আগত নেটত আগতে চাই লওঁ আহক কি আছে ব্লগৰ ডেফিনেশ্যন কি আচলতে। এ পাৰ্চনেল ৱেবছাইট অৰ ছ'চিয়েল মিডিয়া একাউণ্ট হুৱেৰ এ পাৰ্চন ৰেগুলাৰলি পোষ্ট শ্বৰ্ট ভিডিঅ'জ। The term blog comes from video blog or video log, and the medium is a video instead of written words. আসলে ব্লগ বা ব্লগ দিয়ে হোক, সেইটো যদি আমি এটা কথাত আপুনি যদি ক'বলৈ যাওঁ, যদি মই আপোনাক বুজাবলৈ যাওঁ, যিমান আপুনি নেটত চালেও, যিমান আপুনি চাৰ্চ কৰিলেও, বহুতে বেলেগ বহুত বেলেগ ধৰণৰ ডেফিনেশ্যন দিব পাৰে। আমি যদি গোটেইখিনি চালি জাৰি চাই পিনি যদি আপোনাক মই এটা কথাত ক'বলৈ যাওঁ, ব্লগ হৈছে এটা মাধ্যম যিটো মাধ্যমৰ যোগেদি আপুনি আপোনাৰ এক্সপেৰিয়েঞ্চ, আপুনি আপোনাৰ অভিজ্ঞতা, আপোনাৰ আইডিয়া, আপোনাৰ থটছ, আপুনি কিভাবে আপোনাৰ যদি কিবা নতুন আইডিয়া আছে, যদি আপুনি এটা যদি আপোনাৰ এটা নিৰ্দিষ্ট বিষয়ত, নিৰ্দিষ্ট এটা টপিকৰ ওপৰত যদি আপোনাৰ বহুত বেছি নলেজ আছে, যিখিনি আপুনি যদি আপুনি ভিডিঅ'ৰ যোগেদি বুজাবলৈ বিচাৰে, যদি ভিডিঅ'ৰ যোগেদি আপুনি আনক দেখুৱাবলৈ বিচাৰে, সেই ব্লগৰ যোগেদি আপুনি আপোনাৰ ভিডিঅ'খিনি মানুহৰ আগলৈ মানে আপুনি আগবঢ়াই লৈ যাব পাৰে, সেইটোৱে আছে ব্লগ। ফুড ব্লগ, ট্ৰেভেলিং ব্লগ, পাৰ্চনেল ব্লগ, লাইফষ্টাইল ব্লগ, আপুনি ক'ৰবাত ফুৰিবলৈ গৈছে ধৰক, সেইখিনি আপুনিতো চালে, আপুনি চোৱাৰ লগতে সেইখিনি যদি আপুনি বেলেগক দেখুৱাবলৈ বিচাৰিছে, সেই দৃশ্যখিনি, সেই ছবিখিনি আপোনালোকে ব্লগৰ যোগেদি মানুহৰ আগত এৰিব পাৰে। ডিম্পু বৰুৱাই হওক, বিকাশ চেত্ৰীয়ে হওক, ব্লগাৰ আছে, ইউটিউবাৰ আছে, যিসকলে কেমেৰাৰ লগতে কথা পাতি থাকে, তেনেকুৱা এজন ইউটিউবাৰে যদি ব্লগ এটা বনাই আছে আৰু কিনাৰেদি যদি আপুনি পাৰ হৈ গৈছে, আপুনি যদি অকণমান হ'বৰ কাৰণে হ'লেও যদি তেওঁক যদি আপুনি দৃষ্টি পেলাই কি মানে কি কৰি আছে, এইটো মোবাইলটোৰ লগতে কথা পাতি আছে, কেমেৰাটোৰ লগতে কথা পাতি আছে। ব্লগ বুলি ক'লে কেলে জানো মই বহুত বেছি মটিভেট হওঁ, বহুত বেছি এক্সাইট হওঁ, বহুত বেছি মন যায়, মোৰ বহুত মন যায়। মই যদি ধৰি লওক ক'ৰবাত বহি আছোঁ, ক'ৰবাত যদি শুই আছোঁ, ক'ৰবাত যদি কিবা এটা ভাবি আছোঁ, সেইকণ সময়ত যদি ব্লগ বনোৱাৰ কথাটো যদি মোৰ মনলৈ আহে, বহুত বেছি এক্সাইটেড হওঁ। কেচি নাইষ্টাত আপোনালোকে ইউটিউবত চাৰ্চ কৰিব, এজন 10 মিলিয়ন প্লাছ ছাবস্ক্ৰাইবাৰ লৈ তেওঁ ব্লগ বনাই আছে, ডেইলি ব্লগ দিয়ে, তেওঁ দিয়ে ডেইলি যিখিনি এক্সপিৰিয়েঞ্চ তেওঁৰ হয় সেইখিনিকে শ্বেয়াৰ কৰে, আৰু ভাল লাগে, এডিটিং লেভেল আল্টিমেট মজা। এইটো ইয়াত মোৰ আচলতে মই ইয়াত এটা চুকুন পাওঁ, এটা শান্তি পাওঁ, আমুকটো এইম আছে, মই ইউটিউবৰ যোগেদি আমুকটো এচিভ কৰিম, মোৰ সেইটো নাই, মোৰ এটা চখ, ভিডিঅ' শ্বুট কৰিম, ভিডিঅ' এডিট কৰিম, ভিডিঅ' আপলোড দিম, আৰু মানুহে চাব, ইউটিউবৰ যোগেদি চাব, সেইটো মোৰ এটা চখ, আৰু সেই চখটো পূৰাই মোৰ ভাল লাগে। লাইক কৰিলেও, ডিছলাইক কৰিলেও, শ্বেয়াৰ নকৰিলেও মোৰ কাৰণে এটা লাইন, এই ব্লগৰ লাইনত মই আছোনে নাই, এই ব্লগৰ লাইনত মই টিকিব পাৰিমনে নাই, মোৰ কাৰণে মিনিমাম এটা লাইন হ'লেও আপোনালোকে মোক জনাওকচোন কমেণ্টত। যাওঁতে যাওঁতে এটা কথা কৈ যাওঁ, এইকেইদিনতে গুটি আহি আছে গোলাঘাটৰ পৰা, সি চাইকেল লৈ আহি আছে, সি আহিব, মই আছোঁ, তাৰ লগত হয়তো এটা ল'ৰা আহিব পাৰে, আৰু এটা ল'ৰা আছে দীপন বুলি ইয়াৰ আমাৰ ইয়াৰে, আমি গোটেইকেইটা নেফান্দি যাম চাইকেল লৈ পিনি, আৰু তাৰ এটা মই ভিডিঅ' বনাম, ন'টিফিকেশ্যন যদি অল কৰি থৈছে পাবই, যদি সেইটো আপলোড হৈ যায় অকণমান সময় উলিয়াই চাই দিব, বাই বাই, আহি আছে ভিডিঅ'। জীৱনীয়া পশু ফাগুনী উতলা।